নমস্কাৰ। আজি আকৌ মই আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ এটা নতুন বিষয়বস্তু লৈ। এই নতুন বিষয়বস্তুলৈ যোৱাৰ আগতে মোৰ যিসকল নতুন দৰ্শক তেওঁলোকক অনুৰোধ কৰিম মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয়, লাইক কৰে, শ্বেয়াৰ কৰে আৰু কমেণ্ট কৰে। ধন্যবাদ। আজি যিটো মই বিষয়বস্তু আপোনালোকৰ ওচৰত দাঙি ধৰিব বিচাৰিছোঁ সেইটো হৈছে লিগেল হেয়াৰ চাৰ্টিফিকেট আৰু নেক্সট অফ কিন চাৰ্টিফিকেটনো কি। যেতিয়া এজন ব্যক্তিৰ মৃত্যু হয় তেতিয়া তেওঁৰ প্ৰপাৰ্টি হওক, ইনভেষ্টমেণ্ট হওক, সেইখিনি পাব লাগিলে লিগেল হেয়াৰ চাৰ্টিফিকেটৰ দৰকাৰ হয় আৰু নেক্সট অফ কিন চাৰ্টিফিকেটৰ দৰকাৰ হয়। এতিয়া এই লিগেল হেয়াৰ চাৰ্টিফিকেট অথবা নেক্সট অফ কিন চাৰ্টিফিকেটখন কোনে ইছ্যু কৰিব? এইখন হৈছে নেক্সট অফ কিন চাৰ্টিফিকেট আৰু লিগেল হেয়াৰ চাৰ্টিফিকেট is a legal certificate issued by the district administration. The same may be obtained from respective deputy commissioner, sub-divisional officer, civil along with required documents. অৰ্থাৎ লিগেল হেয়াৰ চাৰ্টিফিকেটখন এপ্লাই কৰিবলৈ যাওঁতে এখন এপ্লিকেশ্যনৰ দৰকাৰ হয়। নেক্সট অফ কিন চাৰ্টিফিকেটখন এপ্লাই কৰিবলৈ যাওঁতেও এপ্লিকেশ্যন এখনৰ দৰকাৰ হয়। লিগেল হেয়াৰ চাৰ্টিফিকেট যিখন আছে তাক আমি নেক্সট অফ কিন চাৰ্টিফিকেট বুলিও জানো। এতিয়া এই লিগেল হেয়াৰ চাৰ্টিফিকেট বা নেক্সট অফ কিন চাৰ্টিফিকেটখন কোনে কোনে এপ্লাই কৰিব পাৰে? এতিয়া যিজন এপ্লাই কৰিব, এপ্লিকেণ্ট মাষ্ট বি এন ইণ্ডিয়ান চিটিজেন, তেওঁ এজন ভাৰতীয় নাগৰিক হ'ব লাগিব। এপ্লিকেণ্ট শুড বি ৱাইফ, হাজবেণ্ড, মাদাৰ, ফাদাৰ, ডটাৰ, চন, ব্ৰাদাৰ, sister, uncle, aunt, nephew, niece of the deceased person. যিজন ব্যক্তি ঢুকালে সেই ব্যক্তিজনৰ ৱাইফ, হাজবেণ্ড, মাদাৰ, ফাদাৰ, ডটাৰ যিখিনি মই উল্লেখ কৰিলোঁ তেওঁলোকে এপ্লাই কৰিব পাৰে। এতিয়া কথা হৈছে এই চাৰ্টিফিকেটখন এপ্লাই কৰিবলৈ যাওঁতে কি কি ডকুমেণ্ট লাগিব? সেই ডকুমেণ্টসমূহ হৈছে ডেথ চাৰ্টিফিকেট অফ দ্য ডিচিজড পাৰ্চন। যিজন ব্যক্তি ঢুকালে তেওঁ ডেথ চাৰ্টিফিকেট লাগিব, এইটো কিন্তু মেণ্ডেটৰী। ডকুমেণ্ট ফৰ ৰিলেশ্যনশ্বিপ প্ৰুফ, ৰিলেশ্যনশ্বিপটো প্ৰুফৰ কাৰণে ডকুমেণ্ট লাগিব আৰু সেই ডকুমেণ্ট হ'ল ভোটাৰ আই ডি, পেন কাৰ্ড, বাৰ্থ চাৰ্টিফিকেট, মেৰেজ চাৰ্টিফিকেট, মেণ্ডেটৰী। কিন্তু চেল্ফ ডিক্লেৰেশ্যন এফিডেভিট এইখনো মেণ্ডেটৰী। চেল্ফ ডিক্লেৰেশ্যন এফিডেভিট, দুখন এফিডেভিট লাগিব, সেইখন কিন্তু মেণ্ডেটৰী। আৰু আদাৰ্ছ কিছুমানো আছে সেইবিলাক নন মেণ্ডেটৰী হয়। যেনেকৈ ধৰি লওক ভেৰিফিকেশ্যন অফ এ লেটাৰ অফ পেৰেণ্টছ, ভেৰিফিকেশ্যন এ লেটাৰ অফ পেৰেণ্টছ, ডকুমেণ্ট ফৰ ৰিলেশ্যনশ্বিপটো মই আপোনালোকক ক'লোৱেই, আৰু আইডেণ্টিটি প্ৰুফ অফ দি এপ্লিকেণ্ট যেনেকৈ ধৰক ভোটাৰ আই ডি, পেন কাৰ্ড, পাছপৰ্ট, ড্ৰাইভিং লাইচেঞ্চ, residence proofs of all legal heirs, passport size photograph of the applicant. এইসমূহ ডকুমেণ্ট দৰকাৰ হয় যেতিয়া নেক্সট অফ কিন চাৰ্টিফিকেট বা লিগেল হেয়াৰ চাৰ্টিফিকেট আপুনি এপ্লাই কৰিবলৈ যাব। এই ডকুমেণ্টসমূহ লাগিব এপ্লিকেশ্যনৰ লগত। এতিয়া কথা হৈছে যিখন লিগেল হেয়াৰ চাৰ্টিফিকেট দিব, এই লিগেল হেয়াৰ চাৰ্টিফিকেটৰ ভেলিডিটি কিমান? দি ভেলিডিটি অফ দি চাৰ্টিফিকেট এক্সটেন্স ফৰ এ লাইফ টাইম। গোটেই জীৱনৰ কাৰণে এই চাৰ্টিফিকেটখনৰ ভেলিডিটি থাকে। এতিয়া আৰু এটা কথা আপোনালোকক ক'ব বিচাৰিছোঁ। এতিয়া লিগেল হেয়াৰ চাৰ্টিফিকেট আৰু কিনছ যিখন নেক্সট অফ কিন চাৰ্টিফিকেটৰ কথা মই উল্লেখ কৰিলোঁ, সেইটো পাৰপাছটো কি, কিহৰ কাৰণে লাগে এইটো জনাটো খুবেই দৰকাৰ। যেতিয়া কিহৰ কাৰণে লাগিব? টু ক্লেইম দি বেনিফিটছ অফ এ ছাৰ্ভিং অৰ ৰিটায়াৰ্ড এমপ্লয়ী অৰ পেনশ্যন ইন কেছ অফ গভৰ্ণমেণ্ট এমপ্লয়ী হু পাছড এৱে। যদি কোনোবা গভৰ্ণমেণ্ট এমপ্লয়ী ঢুকাই যায়, তেওঁৰ পেঞ্চনৰ ক্ষেত্ৰত বা আদাৰ বেনিফিটছবিলাক ক্লেইম কৰিবৰ কাৰণে লিগেল হেয়াৰ চাৰ্টিফিকেট অথবা নেক্সট অফ কিন চাৰ্টিফিকেট, অৰ্থাৎ লিগেল হেয়াৰ চাৰ্টিফিকেটখনক আমি নেক্সট অফ কিন চাৰ্টিফিকেট বুলিও জানো।
লাগিব ক্লেইম কৰিবৰ কাৰণে। যদি কোনোবা চৰকাৰী চাকৰিয়াল ঢুকাইছে, তেওঁৰ যিখিনি ক্লেইম থাকে পেঞ্চনৰ ক্ষেত্ৰতে হওক বা আদাৰ প্ৰপাৰ্টিৰ ক্ষেত্ৰতে হওক, তেনে ক্ষেত্ৰত এই চাৰ্টিফিকেটখনৰ দৰকাৰ হয়। এতিয়া certain other responsibilities of the dead person are also transferred to the legal heir. যিজন ব্যক্তি ঢুকালে তেওঁৰ কিছুমান বেলেগ ৰেছপনচিবিলিটি আছে, সেই ৰেছপনচিবিলিটিবিলাকো সেই লিগেল এয়াৰ যিসকল থাকে তেওঁলোকলৈ ট্ৰেন্সফাৰ হয়। যেনেকৈ ফাইলিং ITR, ইনকম টেক্স ৰিটাৰ্ণ, ট্ৰেন্সফাৰ অফ পাট্টা, টেলিফোন, ইলেক্ট্ৰিচিটি কানেকশ্যন, এই ৰেছপনচিবিলিটিখিনিও ট্ৰেন্সফাৰ কৰা হয় লিগেল এয়াৰলৈ। তেনে ক্ষেত্ৰত লিগেল এয়াৰ চাৰ্টিফিকেট, নেক্সট অফ কিন চাৰ্টিফিকেট বুলি যাক আমি জানো দৰকাৰ হয়। এতিয়া আৰু এটা মনত ৰাখিবলগীয়া কথা হৈছে, লিগেল এয়াৰ চাৰ্টিফিকেট হেজ এ লিমিটেড ইউটিলিটি। While transferring the property, transaction with financial institutions in court litigation cases, in that case, the legal heir certificate is not valid. যিখন লিগেল এয়াৰ চাৰ্টিফিকেট আছে সেইখনৰ ইউটিলিটিটো, ব্যৱহাৰৰ যিটো উপযোগী, সেইটো কিন্তু সীমিত। যেনেকৈ ধৰি লওক, যেতিয়া আপুনি প্ৰপাৰ্টি ট্ৰেন্সফাৰ কৰিব, ফিনেন্সিয়েল ট্ৰেনজেকশ্যন কৰিব কোনোবা ইনষ্টিটিউশ্যনৰ লগত আৰু কোৰ্ট কেছ কৰিব, তেতিয়া কিন্তু এই চাৰ্টিফিকেটখন ৰেলিভেণ্ট নহয়। এই ক্ষেত্ৰত দি ছাকচেছন চাৰ্টিফিকেট টেক্স দি ৰোল। এই ক্ষেত্ৰত ছাকচেছন চাৰ্টিফিকেটখনৰে দৰকাৰ হয়। এতিয়া এইখিনি কথাৰ পৰা আমি এইটো কথাই বুজি পালোঁ যে লিগেল এয়াৰ চাৰ্টিফিকেটক আমি নেক্সট অফ কিন চাৰ্টিফিকেট বুলিও জানো। আৰু এই লিগেল এয়াৰ চাৰ্টিফিকেট বা নেক্সট অফ কিন চাৰ্টিফিকেটখন এপ্লাই কৰিবলৈ যাওঁতে এপ্লিকেশ্যনৰ লগত কি কি ডকুমেণ্ট লাগিব সেইখিনিও আপোনালোকক মই উল্লেখ কৰিলোঁ। তথাপি আকৌ এবাৰ ৰিপিট কৰি দিছোঁ। ডেথ চাৰ্টিফিকেট অফ ডিচিজ পাৰ্চন সেইখন মেণ্ডেটৰী। ডকুমেণ্টছ ফৰ ৰিলেশ্যনশ্বিপ প্ৰুফ, ভোটাৰ ID, পেন কাৰ্ড, বাৰ্থ চাৰ্টিফিকেট, মেৰিজ চাৰ্টিফিকেট, সেইবিলাকো মেণ্ডেটৰী লাগিব। চেল্ফ ডিক্লেৰেশ্যন এফিডেভিট লাগিব, মেণ্ডেটৰী। ইয়াৰ উপৰিও কিছুমান আদাৰ্ছ বেলেগ ডকুমেণ্টো আছে, কিন্তু সেইবিলাক মেণ্ডেটৰী নহয়। আৰু যিসকল চৰকাৰী চাকৰিয়াল তেওঁলোক ঢুকাই গৈছে, তেওঁলোকৰ বেনিফিটখিনি ক্লেইম কৰিবৰ কাৰণে লিগেল এয়াৰ চাৰ্টিফিকেট, নেক্সট অফ কিন চাৰ্টিফিকেটখন দৰকাৰ হয়। আৰু এটা কথা কৈ থওঁ, লিগেল এয়াৰ চাৰ্টিফিকেট ইজ নট দি আল্টিমেট ডকুমেণ্ট টু ডিটাৰমিন দি লিগেল এয়াৰ্ছ অফ দি ডিচিজ পাৰ্চন। এই লিগেল এয়াৰ চাৰ্টিফিকেটখন কিন্তু আল্টিমেট ডকুমেণ্ট নহয়। কিহৰ কাৰণে আল্টিমেট ডকুমেণ্ট নহয়? টু ডিটাৰমিন দি লিগেল এয়াৰ্ছ অফ দি ডিচিজ পাৰ্চন। Whereas the succession certificate resolves to identify the rightful heir for the transfer of property if the nominee is not selected or there is no valid will. অৰ্থাৎ লিগেল এয়াৰ চাৰ্টিফিকেট আৰু নেক্সট অফ কিন চাৰ্টিফিকেট আৰু ছাকচেছন চাৰ্টিফিকেটৰ মাজত এটা পাৰ্থক্য আছে। এই পাৰ্থক্যটো মই আপোনালোকক জনালোঁ এইমাত্ৰ। তথাপি আকৌ এবাৰ মই কৈ দিছোঁ, legal heir certificate is not the ultimate document to determine the legal heirs of the deceased person. Legal heir certificate kon ultimate document নহয় এটো ডিটারমিন কৰিবলৈ, legal heirs বিষয়ে ডিটারমিন কৰিবলৈ legal heir certificate কিন্তু ultimate document নহয়। Whereas the succession certificate resolves to identify the rightful heir. এই সাকসেশন সার্টিফিকেটখনেহে প্ৰমাণ কৰিব আপুনি রাইটফুল হেয়াৰ হয়নে নহয়, উত্তৰাধিকাৰী হয়নে নহয়, সেইটো সাকসেশন সাৰ্টিফিকেটখনেহে ডিটাৰমিন কৰিব। কিহৰ ক্ষেত্ৰত? ফৰ দি ট্ৰেন্সফাৰ অফ দি প্ৰপাৰ্টি ইফ দি নমিনি ইজ নট সিলেক্টেড। প্ৰপাৰ্টি যেতিয়া ট্ৰেন্সফাৰ কৰা হ'ব সেই মৃতকৰ যদি নমিনি সিলেক্ট কৰা নহয় আৰু উইল নাথাকে। সংক্ষেপত ক'বলৈ গ'লে লিগেল হেয়াৰ চাৰ্টিফিকেট আৰু নেক্সট অফ কিন চাৰ্টিফিকেটখন দৰকাৰী।
আৰু দৰকাৰী এইকাৰণে কাৰণ যিজন ব্যক্তিৰ মৃত্যু হ'ল তেওঁৰ যিখিনি বেনিফিট আছে প্ৰপাৰ্টি হওক ইনভেষ্টমেণ্টেই হওক সেইখিনি অ'নাৰশ্বিপ বা ছাকচেড কৰিবৰ কাৰণে লিগেল এয়াৰ চাৰ্টিফিকেট নেক্সট অফ কিন চাৰ্টিফিকেটখন দৰকাৰ হয় মোৰ এই কথাখিনিৰ পৰা আপোনালোকে এইটো নিশ্চয় বুজি পাইছে নেক্সট অফ কিন চাৰ্টিফিকেটনো কি আৰু লিগেল এয়াৰ চাৰ্টিফিকেটনো কি লিগেল এয়াৰ চাৰ্টিফিকেটক আমি নেক্সট অফ কিন চাৰ্টিফিকেট বুলিও জানো আৰু কোনে কোনে এপ্লাই কৰিব পাৰিব এপ্লিকেণ্ট কোন হ'ব পাৰিব আৰু কি এলিজিবিলিটি ক্ৰাইটেৰিয়া আছে আৰু কি ডকুমেণ্ট লাগিব এই গোটেইখিনি কথা আপোনালোকক সংক্ষেপত মই দাঙি ধৰিলোঁ আৰু ইয়াৰ পৰা আপোনালোকৰ লাভ হৈছে বুলি মই আশা কৰিব পাৰোঁ অহা খণ্ডত আৰু এটা নতুন বিষয়বস্তু লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম আজিলৈ ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ শুভৰাত্ৰি নমস্কাৰ